हेलो फ्रेंड्स, वेलकम टू एलिजिस पाठशाला। मैं डॉक्टर लेखन गगৈ, মৰিধল মহাবিদ্যালয় শিক্ষাতত্ত্ব বিভাগৰ শিক্ষক। আজ আমি এটা নতুন ভিডিঅ' লৈ আহিছোঁ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ ছাত্র ছাত্রীসকল, বি এ এডুকেশ্যন অনাৰ্ছৰ ছাত্র ছাত্রীসকল, বি এড, ডি এল এড বা আন যিকোনো শিক্ষক প্ৰশিক্ষণৰ প্ৰশিক্ষাৰ্থীসকলৰ বাবে আজি এই ভিডিঅ'টো অতি প্ৰয়োজন। এই ভিডিঅ'টোৱে শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ লগত জড়িত এটা বিষয়বস্তু, গতিকে শেষলৈকে চাবৰ বাবে মই অনুৰোধ জনাইছোঁ আৰু শ্বেয়াৰ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ, যাতে ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা উপকৃত হয়। আজি আমি প্ৰধান বিষয়বস্তুলৈ আহিছোঁ, শিক্ষাত পৰিসংখ্যা বিজ্ঞানৰ প্ৰয়োজনীয়তা, নীডস অফ ষ্টেটিষ্টিক্স ইন এডুকেশ্যন। ইয়াত আজি আমি আলোচনা কৰিম, বিশেষকৈ ডিছকাছ দ্য নীডস অফ ষ্টেটিষ্টিক্স ইন এডুকেশ্যন, শিক্ষাত পৰিসংখ্যা বিজ্ঞানৰ প্ৰয়োজনীয়তাৰ বিষয়ে আলোচনা কৰা, ডিছকাছ দ্য ইম্পৰ্টেঞ্চ অফ ষ্টেটিষ্টিক্স ইন এডুকেশ্যন এণ্ড চাইক'লজি, শিক্ষা আৰু মনোবিজ্ঞানৰ পৰিসংখ্যা বিজ্ঞানৰ গুৰুত্বৰ বিষয়ে আলোচনা কৰা, অৰ ডিছকাছ দ্য ইউজেছ অফ ষ্টেটিষ্টিক্স ইন এডুকেশ্যন, শিক্ষাত পৰিসংখ্যা বিজ্ঞানৰ ব্যৱহাৰৰ বিষয়ে আলোচনা কৰা। একেখিনি বিষয়বস্তুকে আমি ভিন্ন দৃষ্টিকোণেৰে আলোচনা কৰিব পাৰোঁ, বিচাৰ কৰিব পাৰোঁ। গতিকে আজি আমি প্ৰধান বিষয়বস্তুটো নীডছ অফ ষ্টেটিষ্টিক্স ইন এডুকেশ্যন এইটো আলোচনা কৰিম। নাম্বাৰ ওৱান, ষ্টেটিষ্টিক্স ইজ এক্সটেনচিভলি ইউজ ইন এভৰি ফিল্ড অফ নলেজ, জ্ঞানৰ প্ৰত্যেক ক্ষেত্ৰতে পৰিসংখ্যা ব্যাপকভাৱে ব্যৱহাৰ কৰা হয়। আমি পৰিসংখ্যা দৈনন্দিন জীৱনত বিভিন্ন মুহূৰ্তত, বিভিন্ন পৰিস্থিতিত, বিভিন্ন ক্ষেত্ৰত ব্যৱহাৰ কৰোঁ। ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে আমি বিভিন্ন সময়ত আমি পৰিসংখ্যা ব্যৱহাৰ কৰোঁ। যেতিয়া আমি বজাৰলৈ যাওঁ, কিবা এটা বস্তু কিনো, তেতিয়াও পৰিসংখ্যা ব্যৱহাৰ কৰোঁ। আমি যেতিয়া ক্ৰিকেট খেল চাই আছোঁ বোলে, ক্ৰিকেট খেল চাই থাকোঁতে তাৰ স্ক'ৰৰ বিষয়ে আমি যেতিয়া আলোচনা কৰোঁ, তেতিয়াও পৰিসংখ্যা ব্যৱহাৰ কৰোঁ। এতিয়া আমি অলিম্পিক চাই আছোঁ, অলিম্পিকৰ খেলৰ বিভিন্ন মেডেল টেলিৰ বিষয়ে আমি যেতিয়া আলোচনা কৰিম, তাতো পৰিসংখ্যা বিজ্ঞান ব্যৱহাৰ কৰা হয়। গতিকে দৈনন্দিন জীৱনৰ বিভিন্ন ক্ষেত্ৰত পৰিসংখ্যা বিজ্ঞান যেনেকৈ ব্যৱহাৰ কৰা হয়, ঠিক তেনেকৈ জ্ঞানৰ বিভিন্ন ক্ষেত্ৰতো পৰিসংখ্যা ব্যৱহাৰ কৰা হয়, বিভিন্ন ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়। ঠিক একেদৰে ইট ইজ অল ৱাইডলি ইউজ ইন দ্য ফিল্ড অফ এডুকেশ্যন এণ্ড চাইক'লজি, ঠিক একেদৰে শিক্ষা আৰু মনোবিজ্ঞানৰ ক্ষেত্ৰতো পৰিসংখ্যা বহুলভাৱে ব্যৱহাৰ কৰা হয়। The knowledge of statistics is most essential for educators, educational planners, administrators, teachers, researchers, and students. শিক্ষাবিদ, শৈক্ষিক পৰিকল্পনাকাৰী, প্ৰশাসক, গৱেষক, শিক্ষক, ছাত্ৰ-ছাত্ৰী আদি সকলোকে পৰিসংখ্যা বিজ্ঞানৰ জ্ঞান অতি প্ৰয়োজন হয়। গতিকে শিক্ষাৰ লগত জড়িত বিভিন্ন ব্যক্তি, বিভিন্ন শৈক্ষিক ক্ষেত্ৰত যিহেতু পৰিসংখ্যা বিজ্ঞানৰ জ্ঞানৰ অতি প্ৰয়োজন হয়, আমি সেই ক্ষেত্ৰসমূহৰ সেই দিশসমূহক এতিয়া এটা এটাকৈ আলোচনা কৰোঁ। নাম্বাৰ ওৱান, নীড ফৰ আণ্ডাৰষ্টেণ্ডিং মডাৰ্ণ লিটাৰেচাৰ অফ এডুকেশ্যন এণ্ড চাইক'লজি। ষ্টেটিষ্টিক্স ইজ ইউজ অলমষ্ট ইন অল মডাৰ্ণ লিটাৰেচাৰ্ছ অফ এডুকেশ্যন এণ্ড চাইক'লজি ফৰ মিনিংফুল এনালাইচিছ অফ ফেনমেনা। শিক্ষা আৰু মনোবিজ্ঞানৰ আধুনিক সাহিত্য বুজি পাবৰ বাবে পৰিসংখ্যাৰ প্ৰয়োজন হয়, কাৰণ শিক্ষা আৰু মনোবিজ্ঞানৰ বিভিন্ন পৰিঘটনাসমূহ অৰ্থপূৰ্ণভাৱে বিশ্লেষণ কৰিবলৈ ইয়াৰ সকলো ধৰণৰ আধুনিক সাহিত্যত পৰিসংখ্যা ব্যৱহাৰ কৰা দেখা যায়। অৰ্থাৎ বৰ্তমান শিক্ষা আৰু মনোবিজ্ঞানৰ যিমানবিলাক গৱেষণা পত্ৰ বা লেখামেলা প্ৰকাশ পাইছে, সকলোবিলাক গৱেষণা পত্ৰ লেখামেলাত পৰিসংখ্যা ব্যৱহাৰ কৰা দেখা যায়, যাতে পৰিসাংখ্যিক বিশ্লেষণৰ জৰিয়তে সেই শৈক্ষিক শিক্ষা আৰু মনোবিজ্ঞানৰ পৰিঘটনাসমূহ সুন্দৰকৈ বিশ্লেষণ কৰিব পাৰি, সুন্দৰকৈ বুজিব পাৰি, সেইকাৰণে পৰিসংখ্যা বিজ্ঞান ব্যৱহাৰ কৰা হয়। গতিকে পৰিসংখ্যা বিজ্ঞানৰ জ্ঞান যদি আমাৰ নাথাকে, তেতিয়াহ'লে আমি আধুনিক সাহিত্যবিলাক, বিশেষকৈ শিক্ষা আৰু মনোবিজ্ঞানৰ ক্ষেত্ৰত প্ৰকাশ পোৱা এই আধুনিক সাহিত্যবিলাক বুজি পোৱাত অসুবিধা হ'ব, আৰু এই সাহিত্যবিলাক, আধুনিক সাহিত্যবিলাক অধ্যয়ন কৰা আমাৰ অতিব প্ৰয়োজন। তেতিয়াহে আমাৰ জ্ঞানৰ, শিক্ষা আৰু মনোবিজ্ঞানৰ ক্ষেত্ৰত জ্ঞানৰ যিটো শেহতীয়া বিকাশ হৈছে, সেই বিকাশৰ লগত আমি পৰিচিত হ'ব পাৰিম। গতিকে সময় লগত খাপ খাবৰ বাবে শেহতীয়া বিকাশৰ বিষয়ে আমি জানিবৰ বাবে আধুনিক সাহিত্যবিলাক জানিব লাগিব, শিক্ষা আৰু মনোবিজ্ঞানৰ ক্ষেত্ৰত প্ৰকাশ পোৱা এই সাহিত্যবিলাক জানিব লাগিব, আৰু তাৰ সেইখিনি আমি বুজি পাবলৈ হ'লে আমাক পৰিসংখ্যা বিজ্ঞানৰ জ্ঞান লাগিব। উই মাষ্ট নিড দ্য নলেজ অফ ষ্টেটিষ্টিক্স। এণ্ড নেক্সট, ছেকেণ্ডলি, নিড ফৰ কণ্ডাক্টিং ৰিচাৰ্চ ষ্টাডিজ। ডেট মিনছ ষ্টেটিষ্টিক্স ইজ নিড ফৰ কণ্ডাক্টিং ৰিচাৰ্চ ষ্টাডিজ। Researchers collect different kinds of data which are statistically analyzed to achieve the objectives of their studies. But gobekhanamulok adhyayan koribole proyojon hoy porihinkha bigyanor gyan, porihinkha byabohar kora hoy tat gobekhokole bibhinno prokar totthyo samagri hongrah koribo lage aru heibur porihankhikyo bisleshon kori telokor gobekhonar uddeshyo homot uponito hobole chesta kore.
But without the use of statistics, the researcher is unable to reach their goals, reach their objectives, and they cannot find, they cannot reach in a definite conclusions. গৱেষকসকলে পৰিসংখ্যা ব্যৱহাৰ নকৰাকৈ তেওঁলোকে গৱেষণাৰ সিদ্ধান্তত উপনীত হ'ব নোৱাৰে, গৱেষণাৰ এটা সামৰণিত আহিব নোৱাৰে। গতিকে গৱেষকসকলে শিক্ষা আৰু মনোবিজ্ঞানৰ ক্ষেত্ৰত হোৱা সকলোবিলাক গৱেষণাতে গৱেষকসকলে বিভিন্ন ধৰণৰ পৰিসাংখ্যিক বিশ্লেষণ কৰা দেখা যায়, বিভিন্ন ধৰণৰ পৰিসংখ্যা ব্যৱহাৰ কৰা দেখা যায়। গতিকে উইথাউট দ্য নলেজ অফ ষ্টেটিষ্টিক্স উই কেনট কণ্ডাক্ট ৰিচাৰ্চ ষ্টাডিজ ইন এডুকেশ্যন এণ্ড চাইকলজি টু। So it is need for conducting research studies. Statistics, polling, bikkan or gyan amak gobekhona koribo babe proyojon hoy. Next, number 3, need for knowing scientific approach to problem solving. Statistics provides scientific approach to problem solving. The knowledge of statistics can help to think systematically and scientifically to find amicable solutions to the problems of education and psychology. সমস্যা সমাধানৰ বৈজ্ঞানিক পন্থা বুজি পাবৰ বাবে ই প্ৰয়োজন হয়। পৰিসংখ্যা বিজ্ঞানৰ পৰিসংখ্যা প্ৰয়োজন হয়। পৰিসংখ্যা বিজ্ঞানে সমস্যা সমাধানৰ বৈজ্ঞানিক পন্থা প্ৰদান কৰে। পৰিসংখ্যা বিজ্ঞানৰ জ্ঞানে প্ৰণালীবদ্ধ আৰু বৈজ্ঞানিক দৃষ্টিভংগীৰ চিন্তা কৰাত সহায় কৰে, যাৰ জৰিয়তে শিক্ষা আৰু মনোবিজ্ঞানৰ সমস্যাসমূহ সৰল সমাধান সূত্ৰ লাভ কৰিব পাৰি। আমি পৰিসংখ্যা যদি জানো, তেতিয়াহ'লে প্ৰণালীবদ্ধভাৱে, শৃংখলাবদ্ধভাৱে কোনো এটা সমস্যাৰ মুখামুখি হ'ব পাৰিম, কোনো এটা সমস্যা সমাধানৰ কাৰণে আমি আগবাঢ়িব পাৰিম। কাৰণ পৰিসংখ্যা বিজ্ঞানৰ সকলোবিলাক সমস্যা বিশ্লেষণ কৰোঁতে বৈজ্ঞানিক পদ্ধতি অৱলম্বন কৰে, প্ৰণালীবদ্ধ পদ্ধতি অৱলম্বন কৰে, প্ৰণালীবদ্ধ পন্থা অৱলম্বন কৰে। গতিকে যদিহে আমাৰ পৰিসংখ্যাৰ জ্ঞান থাকে, তেতিয়া শিক্ষা আৰু মনোবিজ্ঞানৰ যিবিলাক সমস্যা উদ্ভৱ হয়, সেই সমস্যাবিলাক আমি প্ৰণালীবদ্ধভাৱে বৈজ্ঞানিক পদ্ধতিৰে সমাধান কৰাত সহায় হয়, আমি বৈজ্ঞানিক পদ্ধতি অৱলম্বন কৰিব পাৰিম। সো ষ্টেটিষ্টিকেল নলেজ ইজ মোষ্ট ইম্পৰ্টেণ্ট টু সল্ভ দ্য প্ৰব্লেমছ অফ এডুকেশ্যন এণ্ড চাইকলজি চাইণ্টিফিকেলি এণ্ড চিষ্টেমেটিকেলি। নাম্বাৰ 4 ইজ নিড ফৰ প্ৰভাইডিং গাইডেঞ্চ টু ষ্টুডেণ্টছ। এডুকেশ্যন ইজ নাথিং বাট এ গাইডেঞ্চ চাৰ্ভিচ এণ্ড টিচাৰ ইজ এ গাইডেঞ্চ ৱৰ্কাৰ হু গাইডছ ষ্টুডেণ্টছ গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট। এ গাইডেঞ্চ ৱৰ্কাৰ ৰিকুৱায়াৰ্ছ knowing the different data of the client and conduct stats. Sato sati hokolo nirdekhona pradanor babeo amak porihongkhar proyojon hoy. Shikha ek nirdekhona hewa. Shikshok hoise ek nirdekhok ji jone sato sati hokolor bibhinno dikot biddhi aro bikashor babe nirdekhona pradan kore. Ejon nirdekhoke teo nirdekhona labh kora byakti jonor bikhoye bibhinno totthyo amogro angro koribo lage aro porihongkha bibohar kori nana dhoronor obikkha sampadon কৰিব লাগে। নিৰ্দেশনা কেতিয়া প্ৰয়োজন হয়? যেতিয়া কোনো এটা সমস্যা উদ্ভৱ হয়, কাৰোবাৰ সমস্যা এটা সমাধান কৰি দিয়া কৰি সমাধান কৰিবলৈ সহায় কৰি দিয়া যিটো প্ৰক্ৰিয়া, সেইটো কোৱা হৈছে নিৰ্দেশনা। গাইডেঞ্চ ইজ এন এচিষ্টেঞ্চ, গাইডেঞ্চ ইজ এন এচিষ্টেঞ্চ প্ৰভাইডেড টু এ পাৰ্টিকুলাৰ পাৰ্চন টু চল্ভ হিজ অৰ হাৰ অ'ন প্ৰব্লেম। গাইডেঞ্চ চৰকাৰে নিজে সমস্যাটো সমাধান কৰি নিদিয়ে, সমস্যাটো সমাধান কৰোঁতে এচিষ্টেঞ্চ কৰি দিয়ে, সহায় কৰি দিয়ে। গতিকে শিক্ষাটো, শিক্ষাৰ গোটেই প্ৰক্ৰিয়াটো এটা গাইডেঞ্চ, গাইডেঞ্চ প্ৰচেছ, নিৰ্দেশনা প্ৰক্ৰিয়া। ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক নিৰ্দেশনা প্ৰদান কৰিবলৈ হ'লে শিক্ষকে বিভিন্ন ধৰণৰ তথ্য সামগ্ৰী সংগ্ৰহ কৰিব লগা হয় আৰু এই তথ্য সামগ্ৰীবিলাক পৰিসাংখ্যিক বিশ্লেষণ কৰিব লগা হয়। গতিকে শিক্ষা কাৰ্যটো সফলভাৱে সম্পাদন কৰিবলৈ হ'লে পৰিসংখ্যাৰ জ্ঞান প্ৰয়োজন হয়। নেক্সট নাম্বাৰ 5 ইজ need for educational planning and administration. Educational planners and administrators require handling different types of data. They need to understand past records, present position, and future requirements of teaching learning inputs so as to prepare an effective plan of education. গতিকে পৰিসংখ্যা জ্ঞান কাক লাগে? শৈক্ষিক পৰিকল্পনা আৰু প্ৰশাসনৰ বাবেও পৰিসংখ্যা প্ৰয়োজন হয়। কি কাৰণে? শৈক্ষিক পৰিকল্পনাকাৰীসকলে আৰু প্ৰশাসকসকলেও বিভিন্ন প্ৰকাৰৰ তথ্য সামগ্ৰী ব্যৱহাৰ কৰিব লগা হয়। তেওঁলোকে শিক্ষাদান, শিক্ষা গ্ৰহণ তথা শিক্ষা সম্বন্ধীয় বিভিন্ন ধৰণৰ অতীতৰ তথ্য পাতিসমূহ, ইয়াৰ বৰ্তমানৰ স্থিতি কি, ভৱিষ্যতৰ বাবে প্ৰয়োজনীয়তা কি আছে, এই বিষয়ে অনুধাৱন কৰি উপযুক্ত ফলপ্ৰসূ শৈক্ষিক পৰিকল্পনা প্ৰস্তুত কৰিব পাৰে আৰু সেই অনুসৰি ৰূপায়ণ কৰিবলৈ সম্ভৱ হয়। গতিকে শৈক্ষিক যিকোনো এখন শৈক্ষিক পৰিকল্পনা প্ৰস্তুত কৰিবলৈ হ'লে
আগতে পূৰ্বতে তেনেকুৱা ধৰণৰ পৰিকল্পনা কেনেকুৱা আছিলে, তাৰ সফলতা বিফলতাৰ বিভিন্ন ধৰণৰ তথ্য সামগ্ৰী সংগ্ৰহ কৰিব লগা হয়, আৰু বৰ্তমানৰ পজিশ্যনটো কি, বৰ্তমানৰ স্থিতি কি, আৰু পৰিকল্পনা যিহেতু ভৱিষ্যতৰ কাৰণে কৰা হয়, গতিকে ভৱিষ্যতে কেনেকুৱা ধৰণৰ শৈক্ষিক প্ৰয়োজনবিলাক পূৰণ কৰিব পৰা হ'ব পৰিকল্পনা প্ৰস্তুত কৰোঁতে সেই সকলো দিশবিলাক খৰচি মাৰি বিচাৰ কৰা হয়। গতিকে পৰিকল্পনাকাৰীসকলে বা প্ৰশাসকসকলেও কোনো এখন পৰিকল্পনা যেতিয়া ৰূপায়ণ কৰিব লগা হয় বিভিন্ন ধৰণৰ সম্পদ, বৈষয়িক সম্পদ, মানৱ সম্পদ, ইফালে আৰ্থিক সম্পদ, এই বিভিন্ন ধৰণৰ সম্পদবিলাক যোগান ধৰিবৰ কাৰণে তেওঁলোকে বিভিন্ন ধৰণৰ তথ্য সামগ্ৰী ব্যৱহাৰ কৰিব লগা হয়। গতিকে শৈক্ষিক পৰিকল্পনাকাৰীসকলে, শৈক্ষিক প্ৰশাসকসকলে বিভিন্ন কামত তেওঁলোকৰ নিজৰ নিজৰ কাৰ্য ভালকৈ পৰিচালনা কৰিবৰ বাবে পৰিসংখ্যা ব্যৱহাৰ কৰে। নেক্সট নাম্বাৰ ছিক্স ইজ নিড ফৰ টিচাৰ এণ্ড স্কুল এডমিনিষ্ট্ৰেশ্যন। ইয়াছ, ইট ইজ এ ভেৰি গুড টুল ফৰ এ স্কুল টিচাৰ, ভেৰি গুড টুল ফৰ টিচাৰ এণ্ড এডুকেশ্যনেল ইনষ্টিটিউচন। দে নিড টু কিপ ৰেকৰ্ডছ অফ ষ্টুডেণ্টছ, কণ্ডাক্ট টেষ্ট এক্সামিনেশ্যন, মেইনটেইন প্ৰফেচনেল ৰেকৰ্ডছ অফ টিচাৰ্ছ, প্ৰিপেয়াৰ কিউমুলেটিভ ৰেকৰ্ড কাৰ্ড অফ ষ্টুডেণ্টছ এণ্ড মেইনটেইন ৰেকৰ্ডছ অফ ইনষ্টিটিউচনেল গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট। গতিকে পৰিসংখ্যা প্ৰয়োজন হয় শিক্ষক আৰু বিদ্যালয় প্ৰশাসকসকলৰ, কাৰণ তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলৰ তথ্য পাতি সংৰক্ষণ কৰা, বিভিন্ন অভিক্ষা আৰু পৰীক্ষা অনুষ্ঠিত কৰা, শিক্ষকসকলৰ বৃত্তিগত তথ্য পাতিবোৰ চোৱা চিতা কৰা, শিক্ষাৰ্থীসকলৰ সঞ্চয়ী ৰেকৰ্ড কাৰ্ড প্ৰস্তুত কৰা, বিদ্যালয়খনৰ সামগ্ৰিক উন্নয়ন সাধনৰ বাবে নানা ধৰণৰ তথ্য সামগ্ৰী চোৱা চিতা কৰিবলৈ পৰিসংখ্যা ব্যৱহাৰ কৰিব লগা হয়। গতিকে চ' ষ্টেটিষ্টিক্স ইজ এ গুড টুল ফৰ টিচাৰ এণ্ড স্কুল এডমিনিষ্ট্ৰেটৰ্ছ, এডুকেশ্যন ইনষ্টিটিউচনেল এডমিনিষ্ট্ৰেটৰ্ছ, কাৰণ প্ৰশাসকসকলে বিভিন্ন ধৰণৰ তথ্য পাতি তেওঁলোকে চোৱা চিতা কৰিব লগা হয়। তেওঁলোকে আৰ্থিক দিশবিলাকৰ তথ্য পাতিবিলাক, মানৱ সম্পদৰ বিষয়ে তথ্য পাতিবিলাক, বিভিন্ন ধৰণৰ সা সামগ্ৰীৰ তথ্য পাতি প্ৰশাসকসকলে চোৱা চিতা কৰিব লগা হয়, বিদ্যালয়ত কৰ্তৃপক্ষ চাব লগা হয়। তাৰোপৰি শিক্ষকসকলেও তেওঁলোকে পাঠদান কৰা, কেৱল পাঠদান কৰাই নহয়, শিক্ষাদান কৰাই নহয়, তেওঁলোকে মূল্যায়ন কৰা, ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন তথ্য পাতি সংগ্ৰহ কৰা, তথ্য পাতিবিলাক ধুনীয়াকৈ সংৰক্ষণ কৰা, তেওঁলোকৰ প্ৰগ্ৰেছ কাৰ্ড, ৰিপৰ্ট কাৰ্ড এইবিলাক প্ৰস্তুত কৰা, গতিকে এনেকুৱা বিভিন্ন ধৰণৰ কাম কৰিব লগা হয় য'ত পৰিসাংখ্যিক তথ্য পাতিবিলাক ব্যৱহাৰ কৰা হয়। গতিকে পৰিসংখ্যা হৈছে শিক্ষক আৰু বিদ্যালয়ৰ কৰ্তৃপক্ষৰ বাবে এক উল্লেখযোগ্য আহিলা। নেক্সট নাম্বাৰ ছেভেন ইজ নিড টু কোপ আপ উইথ দ্য প্ৰেজেণ্ট এজ অফ মাৰ্কেট ইকনমি। ইয়েছ, ইট ইজ এ প্ৰেজেণ্ট এজ ইজ দ্য এজ অফ মাৰ্কেট ইকনমি এণ্ড এডুকেশ্যনেল ষ্টেটিষ্টিক্স অৰ ষ্টেটিষ্টিকেল নলেজ ইজ এচেনচিয়েল ফৰ অল দ্য পাৰ্চনছ ইনভলভ ইন এডুকেশ্যন। ৱাই? ইন দ্য প্ৰেজেণ্ট এজ অফ মাৰ্কেট ইকনমি অল পাৰ্চনছ ইনভলভ ইন এডুকেশ্যন নিড টু নো ষ্টেটিষ্টিক্স টু মেক কষ্ট বেনিফিট এনালাইচিছ অফ দ্য ইনভেষ্টমেণ্ট ইন মেড ইন এডুকেশ্যন। গতিকে বৰ্তমান বজাৰ অৰ্থনীতিৰ যুগত আমি খাপ খাই চলিবৰ বাবেও শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ প্ৰয়োজন হয়, পৰিসংখ্যা বিজ্ঞানৰ প্ৰয়োজন হয়। কিয়? বৰ্তমান বজাৰ অৰ্থনীতিৰ যুগত শিক্ষাৰ লগত জড়িত সকলো ব্যক্তি, শিক্ষক, শিক্ষাৰ্থী, অভিভাৱক, কৰ্তৃপক্ষ, সকলো ব্যক্তিকে আমাৰ পৰিসংখ্যা জ্ঞানৰ প্ৰয়োজন হয়, কাৰণ শিক্ষা কৰা বিনিয়োগৰ ব্যয় লাভ বিশ্লেষণ কৰিবলৈ হ'লে পৰিসংখ্যা বিজ্ঞানৰ জ্ঞান লাগিব। বৰ্তমান শিক্ষাৰ ক্ষেত্ৰত যিখিনি ব্যয় কৰা হৈছে, এই বৰ্তমান ইয়াক খৰচ বুলি ধৰা নহয়, দিছ ইজ নট এক্সপেণ্ডিচাৰ, দিছ ইজ দ্য কষ্ট, দিছ ইজ দ্য ইনভেষ্টমেণ্ট, ই হৈছে বিনিয়োগ। যেতিয়া বিনিয়োগ বুলি গণ্য কৰা হয়, বিনিয়োগ মানে কি, যেতিয়া আমি কিবা এটা বিনিয়োগ কৰিম, ধৰি লৈছোঁ আমি 10 টকা এটা বিনিয়োগ কৰিছোঁ, 10 টকাৰ বিনিময়ত আমি তাৰ প্ৰতিদান আশা কৰিছোঁ, ৰিটাৰ্ণ 10 টকাৰ বিনিময়ত আমি 20 টকা বা 25 টকা বা 30 টকা ডাবল ট্ৰিপল এনেকুৱা আমি ৰিটাৰ্ণ প্ৰতিদান আশা কৰোঁ। গতিকে বৰ্তমান শিক্ষাৰ ক্ষেত্ৰত যিখিনি ব্যয় কৰা হয়, এইখিনি খৰচ বুলি ধৰা নহয়, সেইখিনি হৈছে বিনিয়োগ। গতিকে এই বিনিয়োগক যিখিনি বিনিয়োগ কৰিছে, সেইখিনি ভৱিষ্যতে তাৰ কষ্ট বেনিফিট এনালাইচিছ কৰিবৰ বাবে, ব্যয় লাভ বিশ্লেষণ কৰিবৰ বাবে শিক্ষাত জড়িত প্ৰত্যেকজন ব্যক্তিকে কি লাগিব, পৰিসংখ্যাৰ জ্ঞান লাগিব। এতিয়া বজাৰ অৰ্থনীতি বুলি কোৱা হৈছে, বজাৰ অৰ্থনীতি মানে বজাৰত দুজন ব্যক্তি যায়, এজন ক্ৰেতা আনজন বিক্ৰেতা, আৰু বজাৰত যিমানজন ব্যক্তি যায় প্ৰত্যেকৰে প্ৰফিট হয়, লাভ হয়,
ক্ৰেতাজনৰ প্ৰফিট হয়, বিক্ৰেতাজনৰ প্ৰফিট হয়। ধৰি লৈছোঁ এজন মানুহে এজন এজন বেপাৰীৰ পৰা তেওঁ এটা চাৰ্ট কিনিলে, চাৰ্টটো ক্ৰেতাজনে বিক্ৰেতাজনে চাৰ্টটোৰ দাম কৰিলে ছাপ'জ 500 ৰুপিজ, আৰু ক্ৰেতাজনে বাৰ্গেনিং কৰি 500ৰ পৰা ধৰি লৈছোঁ তেওঁ 350 দি আনিলে। গতিকে 350 দি চাৰ্টটো অনাৰ লগে লগে যিজনে কিনিছিলে ক্ৰেতাজনৰ এটা সন্তুষ্টি, লাভৰ এটা সন্তুষ্টি তেওঁ লাভ কৰে। কেনেকৈ? 500 টকা চাৰ্টটো 350 টকা দি আনিছে, গতিকে তেওঁৰ 150 টকা 150 টকা লাভ হৈছে। আনহাতে যিজন বিক্ৰেতা, বিক্ৰেতাজনে কেতিয়াও তেওঁ লোকচান কৰি চাৰ্টটো বিক্ৰী নকৰে, গতিকে তেওঁ লাভতে বিক্ৰী কৰিছে। গতিকে বজাৰলৈ ক্ৰেতা আৰু বিক্ৰেতা যিয়ে যায় সকলোৱে লাভ হয়। সেইকাৰণে বৰ্তমান যুগটো বজাৰ অৰ্থনীতি যুগ বুলি কোৱা হৈছে। গতিকে এই বজাৰ অৰ্থনীতি যুগত আমি শিক্ষাৰ ক্ষেত্ৰত যিখিনি বিনিয়োগ কৰিছোঁ তাৰ পৰা আমাৰ লাভ হ'ব লাগিব, তাৰ পৰা আমাৰ লাভৰ প্ৰতিদান আমি পাব লাগিব। গতিকে সেই লাভ হৈছেনে নে লোকচান হৈছেনে সেই প্ৰতিদানটো যাক ব্যয় লাভ বিশ্লেষণ বুলি কোৱা হয়, সেই ব্যয় লাভ বিশ্লেষণ কৰিবৰ বাবে আমাক পৰিসংখ্যা বিজ্ঞানৰ জ্ঞান লাগিব। গতিকে আজি আমি শিক্ষাৰ ক্ষেত্ৰত বিশেষকৈ এইখিনি হৈছে ইয়াৰ প্ৰয়োজনীয়তা, সেই প্ৰয়োজনীয়তাখিনি আমি আজি আলোচনা কৰিলোঁ। গতিকে এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে মই সকলোকে ধন্যবাদ জনাইছোঁ, আৰু শিক্ষা সংক্ৰান্তীয় এনেকুৱা ভিডিঅ' চাবৰ বাবে আমাৰ এলিজিছ পাঠশালালৈ যাবৰ বাবে অনুৰোধ জনাইছোঁ। অনুৰোধ জনাই আজি আমি ইমানতে আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ। থেংক ইউ।